Okay, boom guys, welcome back to my YouTube channel. আৰু এতিয়া আহি পালো গণেশ মন্দিৰ আৰু ৰোডটো একদম ধামাকা ৰোড পৰি আছে ধামাকা অফাৰ লগত ধামাকা ৰোড আহি আছে বাৰু একেদিনে আহিছো মানে মেহেৰ বাইক পইণ্ট আগতে গলো তাৰ পিছত আহিছো গণেশ মন্দিৰৰ মানে ইয়াতে নুমি কিনে তাতে যাম মানে তাতেও ধামাকা ৰাখি থৈ দিছে বাইক দাদাই অলৰেডি মানে মই আহাৰ আগতে ফোন মাৰি দেও সেইটো দাদাকো ফোন মাৰিছিলো এইটো দাদাকো ফোন মাৰিছো আৰু এতিয়া যাও একেদিনা দুটা ভিডিঅ' কিমান ষ্ট্ৰাগল আপোনালোকৰ কাৰণে হেতুৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া যাও আৰু আগতে সিনেমেটিক এটা দেখাম তাৰ পিছত মানে গোটেইখিনি গাড়ী দেখাম এতিয়া যাও সিনেমেটিকটো লও তাৰ লগত কথা পাতো गली ठलाई वो गली अंगराई जो बिली बिली सर सो पे आई नहीं वाली वो गली गली छाई रोशनी ओके আহি পালো আমি ইনে SH মোটরস আৰু ইনে দাদাই ৰখি আছে মজা আছে বহুত দিন পিছত দাদা অৰিজিনাল ইপিনে কালেকশ্যন মই দেখাই দিছো অলৰেডি আপোনালোকে সিনেমেটিক দেখা পাইছে তো বহুতে হেভি কালেকশ্যন ৰাখি দিছে আৰু স্পৰ্টছ বাইকখিনি সবখিনি আগত ৰাখিছে সব পিছত আছে RC সেইখন 390 আছিল ন rc390 সব 390 ৰাখি থৈ দিছে দাদাই আৰু ভিতৰতো বহুত কালেকশ্যন আছে বাৰু দাদা কেনেকুৱা কি ৰিফাইনেন্স হয় না নাই এতিয়া ৰিফাইনেন্স হৈ আছে চাবনি কি ৰিফাইনেন্সৰ এইটো সব অনলি মানে বেলেগ আৰু কি আপোনালোকে যদি নৰ্মেল ডিলাৰত কৰে 7 ঘণ্টা 8 ঘণ্টা লাগি যায় বাট দাদাৰ তাতে স্পেশালি অফাৰ দিয়া আছে 3 ঘণ্টাত ৰিফাইনেন্স হৈ যাব ন 2 ঘণ্টাৰ ভিতৰত হৈ যাব 2 পৰা 3 ঘণ্টা ওকে মানে ৰিফাইনেন্সটো মানে প্ৰসেসিংত লগাবা লগে তাৰে পাছতহে মানে পাৰমিশন আহাৰ পাছতহে হয় কিছুমান ডিলাৰত লাগি যায় 7-8 ঘণ্টা কিন্তু এইটো ডিলাৰত স্পেশালি এইটো ডিলাৰত অনলি 2-3 ঘণ্টা লাগিব ৰিফাইনেন্সৰ কাৰণে এপ্লাই কৰিব তাৰ পাছত আহি যাব 2-3 ঘণ্টাৰ ভিতৰত ৰিজাল্ট বুজি পাইছে না এইটো স্পেশাল মানে অনলি দাদাৰ ডিলাৰত আছে নৰ্থ ইষ্টত 2 নম্বৰত আছে ন ৰিফাইনেন্সৰ বৰ্তমান আচ্ছা যিখিনি পাৰো আমি কৰি আছো কাস্টমাৰক ওকে তো বুজি পাইছে ন তো আহি পেলাই চাই ল'ব ৰিফাইনেন্সৰ ধামাকা ই চলি আছে বাৰু জিয়ানক দাদা বহুতখিনি কালেকশ্যন আছে আমি এইটোৰ পৰা ষ্টাৰ্ট কৰোঁ ডিউক 250 আছে আৰু হেভিৰ পৰাই আৰম্ভ কৰিম না কি কয় দাদা ওকে আৰু অফাৰ চফাৰ ৰাখা আছে না নাই অফাৰ স্পেশালি এতিয়াতো আপোনাৰ খ্ৰীষ্টমাছ আহি আছে আৰু নতুন বছৰো আহিছে তো খ্ৰীষ্টমাছ নতুন বছৰৰ কাৰণে আমি প্ৰত্যেক কাস্টমাৰকে মানে পূজাৰ নিচিনা মানে কি গিফ্ট দি আছো এটা গিফ্ট পাব সকলোৱে আৰু প্লাস হেলমেট এটা ফ্ৰী পাব আমাৰ ফালৰ পৰা মানে কি নতুন বছৰ উপলক্ষে আৰু খ্ৰীষ্টমাছ উপলক্ষে 1000 কেছবেক পাব আচ্ছা কেছবেক পাব ওকে মানে ডাইৰেক্ট 1000 টকা এটা লৈ যাব হাতত ট্ৰান্সফাৰটো ফ্ৰী আছে ট্ৰান্সফাৰো ফ্ৰী ন ওকে ট্ৰান্সফাৰো ফ্ৰী তো কলোৱে গোটেইখিনি ধামাকা অফাৰখিনি আৰু ইপিনে আছে ডিউক 250 BS6 হয় এইখন আৰু দাদা কেনেকুৱা কি আছে এইটো মাত্ৰ 1 বছৰ আছে 2021 মডেল 2022 সৰি আৰু এইটো বয়স আছে 1 বছৰে আৰু ৰানিং আছে 12000 মাত্ৰ 12000 অনলি 12000 মাত্ৰ বাজাৰ কোনো স্ক্ৰ্যাচ নাই গাড়ীখনত ওকে মাত্ৰ 12000 ৰানিং আছে সব মই পুৰা দেখাই দিছো সব কন্ডিশন বহুত ধুনীয়া পিছত টায়াৰটো দেখাই দিছো টায়াৰৰ লুমে জানা সাইডৰ লুমখিনি দেখা পাইছে না নাম্বাৰ প্লেটটো দেখাই দিছো তো সবৰে কন্ডিশন বহুত ধুনীয়া কৰি ৰাখিছে বাৰু দাদা আস্কিং কিমান আছে এইটো 173 আছে 173 ওকে 173 আস্কিং আছে মই পুৰা গোটে ঘূৰি দেখাই দিছো গাড়ীখন 170 আস্কিং আছে যদি ৰিফাইনেন্স কৰে কিমানত ওলাই যাব এইখন ৰিফাইনেন্স কৰিলে সিভিল থাকিলে 40-45 ওলাই যাব ওকে 40-50 ন 40-45 ওকে 40-45 ধৰি লওক 50ত ধৰি লওক ওলাই যাব ডিউক 250 তো চাব পাৰে এইখন আৰু ইপিনে আছে MT15 বাৰু দাদা এইটোৰ কেনেকুৱা কি আছে এইটো 2021 মডেল 1 বছৰ 7 মাহ হৈছে আৰু ৰানিং আছে 27000 আৰু এটা আস্কিং প্ৰাইস আছে 130 ওকে 130 আস্কিং আছে চাব পাৰে কন্ডিশন বহুত ধুনীয়া কৰি ৰাখিছে পিছত টায়াৰটো দেখাই দিছো চাব পাৰে গুড কন্ডিশনত BS6 ন এইখন BS6 ওকে BS6 এ হয় তো চাব পাৰে ৰানিং কিমান মান আছে এইটো 27 ওকে 27000 ৰানিং আছে চাব পাৰে কন্ডিশন বহুত ধুনীয়া আগৰ পিনে দেখাই দিছো চাব পাৰে এইখন আৰু ইপিনে আছে NS200 আৰু এইটো বহুত কমেন্ট কৰি থাকে NS200 লাগে বাট দাদা এইটো কেনেকুৱা কি আছে এইটো BS6 5 মাহ হৈছে মাত্ৰ 5 মাহ হৈছে ৰানিং আছে আপোনাৰ কিবা 9000 8000 ৰ পৰা 9000 ৰ ভিতৰত আছে আৰু গাড়ী স্ক্ৰ্যাচলেছ কোনো ধৰণৰ গাড়ী নাই একদম 135 আছে আস্কিং প্ৰাইস 135 ওকে 135 আস্কিং আছে চাব পাৰে একদম স্ক্ৰ্যাচ পাতি নাই চাব পাৰে পিছত টায়াৰ চাই মানে গাড়ীটো গম পাই কেনেকুৱা কন্ডিশনত আছিল ভাৰ্জিনক NS200 কিমান কৈছে 135 ন 135 আস্কিং আছে 5 মান্থ ওল্ড মাত্ৰ চাব পাৰে আৰু ইপিনে আছে RS200 এইটো বহুত মানে কমেন্ট কৰিছে আৰু পাৰ্সোনালি মোক মেসেজ কৰি আছিল যে ভাই RS200 লাগে তো ইয়াতে আছে RS200 ৰেড আৰু হোৱাইটত আছে তো ব্ল্যাকও আছে অলপ আৰু বুজি পাইছে না বাটটা কেনেকুৱা কি আছে এইটো 2018 চনৰ গাড়ী 2018 আৰু ৰানিং আছে 17000 একদম ফ্ৰেছ কন্ডিশন আছে যদি নতুন ডিলাৰৰ পৰা গাড়ী ল'ব বিচাৰি আছে কোনোবাই এইখনো ল'ব পাৰে একদম ফ্ৰেছ কন্ডিশন আৰু এইটোৰ আস্কিং প্ৰাইস আছে 120 ওকে 120 চাব পাৰে আস্কিংও বহুত কম আছে RS আৰু কন্ডিশন বহুত ধুনীয়া কৰি ৰাখিছে চাব পাৰে
অলপ ধূলি চুলি পৰি আছে বাৰু লোৱাৰ আগে আগে এইখিনি মানে চাৰ্ভিচ হৈ যায় আৰু যদি মেকাৰানি চাব খোজে মেকাৰানিও চাব পাৰে ন একদম ভাল কণ্ডিশ্যন আছে আগৰ পৰাও দেখাই দিছোঁ চাব পাৰে এবাৰ আহি কিনে নাম্বাৰ প্লেটো দেখাই দিছোঁ আৰু এখন আছে RS200 এইখন ব্লেকত আছে বাট দাদা এইটো কেনেকুৱা কি আছে এইটো 2019 এইটো 3 বছৰ হ'ল জাষ্ট আৰু এইটোৰ ৰানিং আছে 18000 খালি বয়সটো এইটোৰ কম আৰু এইটোৰ প্ৰাইচ আছে 1,10,000 বয়স কম হ'লেও কিন্তু এইটো বহুত ধুনীয়া কৰি ৰাখিছে এইখন পুৰা গ্লেছ মাৰি আছে এইটো ব্লেকত আছে তো ব্লেকত থকাৰ কাৰণে আৰু ব্লেক কালাৰ গাড়ীখিনি এনেও অলপ ধূলি চুলি পৰিলে পুৰণা বেছি দেখি অ'কে বাৰু এইটোৰ 1,10,000 আছে আস্কিং ন 1,10,000 আছে আস্কিং ৰানিঙো একে আছে তো চাব পাৰে যোনটি কালাৰ ভাল লাগে সেইটো উঠাব পাৰিব অ'কে ইপিনে গোটেইখিনি ৰানিংটো বিচাৰি ওলালোঁ চব মাত্ৰ 3,448 ৰানিং আছে ইমান কম ৰানিঙত আছে প্লাছ টায়াৰটো দেখাই দিছোঁ চাওক টায়াৰো একদম গুড কণ্ডিশ্যনত আছে মানে টায়াৰ চাই ক'ব পাৰি ৰানিং কিমান মান আছে আৰু দাদা এইটোৰ কেনেকুৱা কি দাম আছে এইটো আস্কিং প্ৰাইচ আছে 1,40,000 1,40,000 অ'কে BS6 হয় 1,40,000 আস্কিং আছে ৰিফাইনেন্সো এভেইলেবল আছে নাম্বাৰ প্লেট দেখাই দিছোঁ বাৰু দাদা ডাবল ABS ন এইখন অ'কে আৰু ইউটিউবৰ পৰা আহিলেতো কিবা এটা মিলামিলি হৈ যাব অফাৰখিনি পাই যাব ন অ'কে অফাৰখিনি পাই যাব তো মাথাটো মাৰি চাব পাৰে আৰু ইপিনে আছে 220F ব্লেক কালাৰত আছে বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2020 মডেল আৰু এইটো BS4 হয় আৰু এইটোৰ দাম আছে আপোনাৰ 91,000 অ'কে 91 আস্কিং আছে 220F আৰু জানে ৰিচেল ভেলু বহুত বেছি হয় এইখনৰ আৰু ৰানিংটো আপোনালোকক দেখাই দি আছোঁ এতিয়া চাওঁতে 36 অ'কে 36 আছে তো চাব পাৰে বহুত ধুনীয়া কণ্ডিশ্যনত ৰাখিছে এইটো আৰু ইপিনে আমি rc390 যাওঁ ইয়াৰ কাৰণে এইটোৱে মোক মাতি আছে এইটো rc390 পুৰা গ্ৰাফিক্স মাৰা আছে মডিফাইড যদি কোনোবাই বিচাৰি আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে চাওক আৰু অলৰেডি এইখন মই একদিন চলাই দেখা নাই চাগে দেখাই দিম বাৰু কেতিয়াবা আগতে মানে যদি থাকে এইটো ভিডিঅ'ৰ পাছত বাৰু দাদা rc390 অ'কে বাৰু কেনেকুৱা কি আছে এইটো 2019 মডেল BS4 হয় আৰু ৰানিং আছে 20,000 অ'কে 20,000 ৰানিং আছে বাৰু আস্কিংটো কিমান আছে এইটোৰ আস্কিং 165 আছে 165 অ'কে 390 হয় 165 আস্কিং আছে ৰিফাইনেন্সো এভেইলেবল আছে তো আহি পেলাই এবাৰ চাই ল'ব নলয় বাট আহি পেলাই এবাৰ চাই ল'ব যদি লোৱাৰ প্লেন আছে হয়নে দাদা আহি পেলাই চাই ল'ব চোৱাৰ পইচা নাই আৰু ইপিনে পালচাৰ এইখন কি মডেল পালচাৰ 150 আগে পিছে ডিছ আছে ডাবল চিট আছে বাৰু কেনেকুৱা কি আছে এইটো 2019 মডেল ৰানিং আছে 32,000 আৰু ইয়াৰ প্ৰাইচ আছে 78,000 অ'কে 78 বাৰু rc390 খন BS6 ন BS4 এইটো BS4 ৰানিং কিমান আছিলে এইটোৰ 20,000 ন 20,000 অ'কে তো গোটেইখিনি কৈ দিছোঁ এইটোও ক'লোঁ আমি আৰু তাৰ পাছত কিবা এটা মিলামিলি এইটোৰ আস্কিং কিমান আছিলে 78 আস্কিং আছে অ'কে আৰু ইপিনে আৰু এটা আছে এইটো কি 150 ন 150 এইটো ৰিয়াৰ ডিছ ডাবল ডিছৰ আৰু এইটোৰো ৰানিং সেম আছে 32 নে 31 আছে অ'কে আৰু 2019 মডেল 2019 আৰু জুৰুৱা বুলি ক'ব পাৰি আৰু প্ৰাইস সেম অ'কে 78,000 তো আহি পেলাই চাব পাৰে আৰু ইপিনে আছে RTR 160 হোৱাইট কালাৰত আছে বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2019 মডেল 2019 আৰু এইটো প্ৰাইস আছে আপোনাৰ 75,000 অ'কে 75 আস্কিং আছে আৰু পাছততো কিবা এটা মিলামিলি হৈয়ে যাব যদি চেনেলৰ পৰা আহে আৰু ইপিনে আছে আপাচি 200V 4V মানে শ্বৰ্টকাটত ক'ব গ'লে 4V 200 বাৰু কেনেকুৱা কি আছে এইটো 2018 চনত আৰু এইটোৰ ৰানিং আছে 26,000 আচ্ছা আৰু এইটোৰ প্ৰাইস আছে 74,000 অ'কে কণ্ডিশ্যন মই দেখাই দিছোঁ 74 আস্কিং আছে চাব পাৰে বহুত ধুনীয়াকৈ ৰাখিছে গাড়ীখন আৰু এইখন ভাল লাগে কিবা এটা ইনষ্টেণ্ট পিক আপ বহুত বেছি হয় এইখন আৰু ইপিনে আছে আৰু এখন 4V 200 হয় এইখন হোৱাইট কালাৰত আছে এইখন ব্লেক এইখন হোৱাইট বাট এটা ছেইম অ'কে দামটো কিমান দামো ছেইম 74 দুটাৰ দামো এক আছে যদি কালাৰ চুজ কৰিব বিচাৰে কালাৰ চুজ কৰিব পাৰিব আৰু ইপিনে চাওক স্কুটিৰ লাইন আপত আহোঁ আৰু এইটোতো মেইন আপোনালোকক ফাৰ্ষ্টতে কৈছোঁ ভিডিঅ'ৰ ফাৰ্ষ্টতে বাৰু ইপিনৰ পৰা ষ্টাৰ্ট কৰোঁ স্কুটি ডিঅ' হোৱাইট আৰু ব্লুত আছে বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2016 লাষ্টৰ গাড়ী আৰু এইটো আছে 36,000 অ'কে 36 আছে আস্কিং চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া কৰি ৰাখিছে হোৱাইটত আছে আৰু ইপিনে আছে কি এইখন ৰেজেডাৰ BS6 বাৰু কিমান আছে এইটো 2021 গাড়ী 20 একদম লাষ্টৰ মানে কি ডিসেম্বৰ মডেল এইটোৰ আস্কিং প্ৰাইস আছে আপোনাৰ 60,000 অ'কে 60,000 আস্কিং আছে চাব পাৰে আহি পেলাই এবাৰ ৰানিংও কম আছে 9,000 মাত্ৰ ৰানিং আছে BS6 হয় তো চাব পাৰে এবাৰ আহি যদি স্কুটি লোৱাৰ প্লেনত আছে আৰু ইপিনে আছে
ৰেড আৰু মেট ব্লেকত বাৰু দাদা কেনেকুৱা কি আছে এইটো 2020ৰ আৰু এইটোৰ প্ৰাইচ আছে আপোনাৰ 65 ওকে 65 আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া আৰু ৰানিংটো মই দেখাই দি আছোঁ চব 26 ৰানিং আছে তো চাব পাৰে আৰু ইপিনে ৰিফাইনেন্সটো কৈছোঁ আমি ভিডিঅ'ৰ ফাৰ্ষ্টতে আৰু ইপিনে আছে ডুৱেট ন ডুৱেট 2019 চনৰ গাড়ী এইটো আৰু এইটোৰ প্ৰাইচ আছে আপোনাৰ 35,000 ওকে 35 আছে এইটো আৰু ইপিনে আছে কি এইখন প্লেজাৰ মানে মামাই দিয়া ৰেড কালাৰটো মানে মামাই দিয়া আৰু এইটো নৰ্মেল আৰু কি কিনিব পাৰি ওকে মানে এইটো আছে 2022ৰ গাড়ী মাত্ৰ 9 মাহ হৈছে আৰু ৰানিং 17,000 আছে আৰু এইটো 55,000 আছে 55,000 আস্কিং আছে আৰু পাছতো কিবা এটা মিলামিলি হৈয়ে যায় আৰু ইপিনে আৰু এখন আছে এইখন ব্লু কালাৰত আছে আৰু ইপিনে চাওক এইটো গিফ্ট এনেকুৱা গিফ্ট আপোনালোকক দিয়া হ'ব গাড়ী পাৰ্চেজ কৰিলে ইয়াৰ পৰা এইটো অফাৰ মানে দাদাৰ ফালৰ পৰা আৰু ইপিনে আছে স্কুটি বাৰু দাদা কেনেকুৱা কি আছে এইটো 2019ৰ একদম লাষ্টৰ 2020 ক'ব পাৰি আৰু এইটোৰ দাম আছে 47,000 ওকে 47 আস্কিং আছে তো চাব পাৰে আৰু ইপিনে আছে পেপ্লাছ এইখন মানে একদম কম ৰেঞ্জত পেপ্লাছ যদিও বয়স হৈছে ৰানিং হৈছে মাত্ৰ 2900 কিলোমিটাৰ এইটো অৰিজিন ৰানিং হয় 2939 কিলোমিটাৰ মিটাৰ এতিয়াও চালু আছে আৰু ফুল ভাল কণ্ডিশ্যন আছে গাড়ীটো একদম চাব পাৰে আপোনাৰ 25,000 চাওক এটা স্ক্ৰেচো নাই গাড়ীটো যাৰ তাতে আছিল বহুত ধুনীয়া কৰি ৰাখিছে এটা স্ক্ৰেচো নাই 25 আস্কিং আছে ন ওকে 25 আস্কিং আছে আৰু পাছত কিবা এটা মিলাই ল'ব চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া কৰি ৰাখিছে আৰু এতিয়া ভিতৰতো আছে ন গুদামত ওকে তো ব্লক ভিতৰত যাবা এখনত ইপিনে চাওক বহুত মানে ভাল লগা গাড়ী এইখন মানে ৰোড প্ৰেজেণ্ট বহুত ভাল হয় এইখনৰ মানে ঘূৰি চাই এবাৰ আৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2020ৰ গাড়ী আৰু এইটোৰ প্ৰাইচ আছে আপোনাৰ 1,30,000 ওকে 1,30,000 টকাত এইটোৰ আস্কিং আছে মানে চাল লাগে ৰানিং মাত্ৰ 12,000 আছে চব মিটাৰ দেখুৱা নাই বাৰু 12,000 টকাৰ ৰানিং আছে 12,000 ৰানিং আছে আৰু আস্কিং আছে 1,30,000 আৰু এইখনতো ৰিফাইনেন্স হৈ যাব আৰু 1,25,000 আহি যাব না ওকে মানে কম বেছি কৰি কিনে ইউটিউবৰ পৰা আহিলে কিবা এটা আৰু কম পাব 1,000 টকাটো 1,000 টকা একদম কেছবেক পাইয়ে যাব তো আৰু কিবা এটা মিলাই দিব দাদাৰ পৰা আৰু ইপিনে চাওক এইটো আগৰ এইটো বঢ়িয়া লাগিছে বাৰু এতিয়া ভিতৰত যাওঁ চব মোকো দেখা পাই ওকে ইপিনে চাওক পুৰা ডাঙৰকৈ বেনাৰ ৰাখি থৈ দিছে ৰাসৰ টাইমত মোৰ আহানলৈ একদম মিছ কৰি দিছোঁ তেতিয়াও ধামাকা অফাৰ আছিল না একদম ধামাকা অফাৰ ৰাসৰ টাইমত মোৰো অলপ উল্টা পাল্টা হৈ গ'ল আৰু যিয়ে নহওক ইপিনে আছে 220F আৰু কেনেকুৱা কি আছে দাদা এইটো 2018ৰ গাড়ী এইটো 75 ন ওকে 75 আহি যাব আৰু ইপিনে আছে RTR 160 আৰু এইটো 2016ৰ গাড়ী এইটোৰ দাম আছে 50,000 ওকে 50,000 টকাত আছে আৰু ইপিনে 220 এইটো 2017 to 20 এইটো 75 আছে ওকে 75 আহি যাব আৰু ইপিনে এইটো একদম মূৰত FZS 2017ৰ গাড়ী এইটো 63,000 আছে ওকে 63 আহি যাব আর জিগজার 2019 গাড়ি একদম ভাল কন্ডিশন আছে গাড়িখন এইটো 45,000 আই যাব 19 গাড়ি 45 আই যাব আর এইটো আছে 2013 গ্ল্যামার এইটো আছে আপনার 39,000 ওকে 39 আৰু ইপিনে এইটো এসি ভার 2016 গাড়ি আর এইখন আছে 36,000 আৰু ইপিনে আছে এক্সট্রিম 200 রেড কালার 2020 গাড়ি এর প্রাইস একেবারে কম আছে 52,000 সব 200 সিসি হয় 52 আস্কিং রাখিছে 2020 গাড়ি তো চাও পারে আর এইটো আছে রয়্যাল এনফিল্ড আপনার 2016 গাড়ি আর রানিং মাত্র 24,000 আছে অনলি 24,000 আর এইটোর আস্কিং প্রাইস আছে 1,05,000 ওকে 1,05,000 আছে চাও পারে আর ইপিনে আছে RTR 160 ব্ল্যাক কালার বুকিং হইছে না ওকে বাৰু এৰি দিলো এইটো আৰু ইপিনে আৰু এইটো SZ ডাবল আৰ এইটো 2017 ৰ গাড়ী আৰু এইখনৰ আস্কিং প্ৰাইস আছে 40,000 ওকে 40,000 কালাৰটো বহুত ধুনীয়া লাগে এইটোৰ বাৰু লোৱাৰ আগতে সাৰ্ভিস আৰু ধুইছুই পুৰা পলিশ কৰি দি দিব দাদা এইটো একদম থাকে আৰু দাদাৰ লগত আৰু 2016 ৰ গাড়ী আৰু এইটোৰ প্ৰাইস আছে আপোনাৰ 42,000 হৰ্নেট ন এইখন হৰ্নেট ওকে হৰ্নেট আৰু ইপিনে আছে পালসাৰ 150 পালসাৰ বহুত আছে পালসাৰ এইটো সিঙ্গেল ডিছ ন আৰু ৰানিং আছে 35,000 2018 গাড়ী এইখন 2018 মডেল আৰু এইটোৰ প্ৰাইস আছে 68,000 ওকে 68 আস্কিং আছে আৰু এখন আছে পালসাৰ 150 এইটো 2018 লাষ্টৰ গাড়ী এইটো 75 আছে ওকে 75 ডাবল সিট আৰু এইটো সিঙ্গেল ডিছ আছে 2017 ৰ গাড়ী এইটো 2017 আৰু এইটো 55,000 আছে ওকে 55,000 আৰু এইটো এসি ভাৰ আছে 2017 ৰ এসি ভাৰ ৰানিং 32,000 আছে আৰু প্ৰাইস আছে আপোনাৰ এইটোৰ
মোটামুটি 38,000 ওলাই যাব ওকে 38ত ওলাই যাব 38 আৰু ইপিনে আছে ডিউক 250 ন এইখন বাইৰত এখন BS6 আছিল 250 আৰু এখন BS4 ওকে 2018 মডেল আৰু এইটোৰ আস্কিং প্ৰাইস আছে 1,25,000 ওকে 1,25,000 ডিউক 250 হয় আৰু ডিউক সিউকত এগলাটো ৰিফাইনেন্স হৈয়ে যায় এটো কথা ক'ব মানে ভেজালে নাই একদম জলদি মানে 3 ঘণ্টাত ৰিফাইনেন্স হৈ যাব 3 ঘণ্টা টাইম লাগিব তো চাও পাৰি আহি পেলাই এবাৰ কিমান ৰানিং আছিল এটোৰ এইটোৰ ৰানিং আছিল 37,000 ওকে 37 ৰানিং আছে চাও পাৰি আৰু ইপিনে সুপাৰ স্প্লেন্ডাৰ ব্ল্যাক দুটা ব্ল্যাকত আছে একেলগে আছে 2014 ৰ গাড়ী এইটো 43,000 আছে 43 ওকে 43 আস্কিং আছে বহুত কম দামতে ৰাখিছে চাও পাৰে সুপাৰ স্প্লেন্ডাৰ আৰু ইপিনে এইটো আছে 2019 ৰ গাড়ী রানিং তো একেবারে কম আছে 22,000 আছে 22,000 রানিং আর এইটোর দাম আছে 62,000 62 ওকে 62 সুপার স্প্লেন্ডার জানে এই কথার মানে বহুত রিসেল ভ্যালু হয় আর ইপিনে আর ওখানে আছে ডুয়েট হোয়াইট কালার দাদাও হোয়াইট গাড়িও হোয়াইট এই লাস্ট হোয়াইটতে একবার আর এইটো 2000 আপনার 18 র গাড়ি 25,000 রানিং আছে আর এইটোর দাম আছে আপনার 32,000 32 ওকে 32 আস্কিং আছে চাও পারে এইটোৱে লাস্ট ওকে এতিয়া গোটেইখিনি দেখালো আৰু অলমোস্ট দাদা একদম ঠিক কৰি দিছে সবখিনি দেখাই দিছে বাট দাদা ইয়াতে গোটেই মানে সব টিকিট মানে কম দামত কিমান মানৰ বাইক পাই যায় ইয়াতে যদি বিচাৰে 20,000 ৰ পৰা ষ্টাৰ্ট 20,000 বৰ্তমান 20,000 মানে আৰু কমত আহে না যদি 10ত যদি বিচাৰে কোনো বাইক 10ৰ গাড়ী এতিয়া এনেকুৱাই হ'ব চলাব নোৱাৰিব বেছি ভাল নাথাকিব বুজি পাইছে ন মানে আহি যায় ভাল কণ্ডিশ্যনত আহি যায় বাৰু ৰিফাইনেন্স ক'ত হৈ আছে এতিয়া ৰিফাইনেন্স আমাৰ নলবাৰী ডিষ্ট্ৰিক্ট হয় কামৰূপ মেট্ৰ' ৰোডে লৈ তাৰ পাছত আপোনাৰ এইফালে বাক্সা হয় ওদালগুৰি হয় বৰপেটা হয় বঙাইগাঁও হয় মানে আমাৰ চবত বহুতখিনি ঠাইত হৈ যায় মানে মংগলদৈ দৰং এনেকৈ গৈ একেবাৰে শোণিতপুৰলৈ ৰিফাইনেন্স হৈ যায় মানে মৰিগাঁও ধৰি মানে অলমোষ্ট মানে গোটেই অসমতে হৈ যায় ন অলমোষ্ট দুই এটা এৰি গ'ল অসমত 50% ডিষ্ট্ৰিক্টত ৰিফাইনেন্স হৈ গৈছে 50%ত হৈ গৈছে তো চাব পাৰে দাদাৰ নম্বৰটো দিয়া আছে কল কৰক যদি বাইক এতিয়া এভেইলেবল নাই পিছত এভেইলেবল কৰাই দিব পাৰিব ন যদি ধৰি লওক এতিয়া নাই বুকিং এমাউণ্ট কিবা এটা দিলে আপোনাক দি কিনে ক'লে যে মোক এইখন বাইক লাগে দিব পাৰিব ন এইটো ট্ৰাই কৰিম আমি কাৰণ এতিয়া পুৰণা গাড়ী কেতিয়া কি গাড়ী ক'ব নোৱাৰে বৰ্তমান আজি যিখিনি গাড়ী দেখালো সেইখিনিয়ে ষ্টকত আছে তো আৰু নেক্সট ভিডিঅ'ত আৰু আহি থাকিব আপডেট অ'কে তো আপডেট আহি থাকিব টেনশ্যন নল'ব আৰু এড্ৰেছটো আপোনালোকে নলবাৰী গণেশ মন্দিৰ ডাইৰেক্ট তাতে নুমিব মই মানে যেনেকৈ আহোঁ ডাইৰেক্ট তাতে নুমিব গণেশ মন্দিৰত নুই পেলাই এইখিনি বুলি আহি যাব ওচৰতে হয় হাৱে যদি প্ৰব্লেম পায় দাদাৰ ফোন নম্বৰটো দিয়া আছে দাদা ডাইৰেক্ট উঠাই লৈ আহিব গণেশ মন্দিৰত নুমিব কিডনেপ কৰি ইয়াতে লৈ আহিব দাদাক বাৰু টেনশ্যন নাই SH মটৰ্ছ আপোনালোক এটা সৰু ইনফৰমেশ্যন দি দিওঁ যদি ৰিফাইনেন্সৰ কাৰণে দাদা যদি ডকুমেণ্টছ কি লাগে এতিয়া ডকুমেণ্ট আধাৰ কাৰ্ড পেন কাৰ্ড কম্পালচৰি আৰু বেংক একাউণ্ট আৰু ATM কাৰ্ড এইখিনি কম্পালচৰি লাগিব নহ'লে নহ'ব অ'কে তো এইখিনি ডকুমেণ্টছ আপোনাক লাগিব আৰু চিভিলটো ভাল থাকিব লাগিব আৰু যদি নতুনকৈ যদি লোন কৰিছে তেতিয়াহ'লে হৈ যাব ডাউন পে'মেণ্টটো অলপ বেছি হৈ যায় বেছি আহি যায় যদি চিভিলটো যদি বেয়া কৰি দিছে তেতিয়া ৰিফাইনেন্স নহয় ন তেতিয়া চোৱা যাব যদি মানে বেংকে একচেপ্ট কৰে তেতিয়াহ'লে হ'ব একচেপ্ট নকৰিলে নহয় অ'কে এইখিনি আপোনালোকক মানে আপডেটটো দি দিলোঁ ফৰ ৰিফাইনেন্সৰ কাৰণে